নমস্কাৰ, মই কংকনা বৰুৱা, তেজপুৰ চিকিৎসা মহাবিদ্যালয়ৰ থাৰ্ড ইয়াৰ এমবিবিএছ ষ্টুডেণ্ট। কালি আমাৰ বাবে এটা ক'লা দিন, ক'লা অধ্যায় বুলি ক'ব পাৰি। মোৰ অন্তৰে মানিব নোখোজা, কাণেৰে শুনিব নোখোজা এষাৰি বাক্য, জুবিন দা আমাৰ মাজত নাই। প্ৰত্যেকজন অসমীয়াৰ হৃদয়ে আজি কান্দি উঠিছে। তেওঁক আমি কোনো কাৰণতে ধন্যবাদ দি আমাৰ বাবে যি কৰি থৈ গৈছে সেয়া ধাৰ আমি খুজিব নোৱাৰোঁ। তেওঁৰ স্মৃতিত এটা কবিতা লিখাৰ প্ৰয়াস মাথো। কবিতাৰ শিৰোনাম মায়াবিনী ৰাতিৰ বুকুত তোমাৰ স্মৃতি। মায়াবিনী ৰাতিৰ বুকুত তোমাৰ ছবিখন স্মৃতি হৈ পৰিল জুবিন দা। আকাশক গাত ল'বলৈ মন থকা মানুহজনে লুইতৰ বুকুক এৰি সাগৰৰ বুকুত চিৰদিনৰ বাবে শুই যাব বুলি ভবা নাছিলোঁ। সেয়া ভবাটোও কল্পনাতীত। বিদেশী সাগৰৰ ঢৌবোৰে অসমীয়াৰ হিয়াৰা মধুক হয়তো চিনি নাপালে। মন যায়, মোৰো মন যায়, জুবিন দা, পৰা হ'লে তোমাক লুইতেদি ভটিয়াই গৈ সাগৰৰ বুকুৰ পৰা ভিক্ষা মাগি আনিলো হয়। তুমি সুধিছিলা, তুমি যেতিয়া নিজানত পঢ়া তোমাৰ ছবিয়ে তোলা দিয়েনে? প্ৰতিজন অসমীয়াৰ হৃদয়ত তোমাৰ ছবি আজি অংকিত। একবিংশ শতিকাৰ প্ৰেম কাহিনীটো আজি আধৰুৱা। ৰুমালৰ ভাজে ভাজে কেৱল দুখৰ বিননি কাণত গুজৰি উঠিছে। মতলীয়া বতাহজাকো আজি যেন মতলীয়া নহয়। ধুমুহাৰ সতে তোমাৰ বহু যুগৰ আছিল নাচোন। আজি যেন ধুমুহাজাকো নিস্তব্ধ। আজি চাৰিওফালে অন্ধকাৰ, ৰ'দ আজি কেনি পাওঁ জুবিন দা। এজাক বৰষুণে তোমাক ধুই থৈ যোৱা বৰষুণজাক আজি অকলশৰীয়া। বগাকৈ বগলীজনী বহলাই আজি বহিব পৰা নাই। তুমি যেন এতিয়া এটি পপীয়া তৰা আকাশত বুৱতী নৈ। অনুৰাধা আজি অকলশৰীয়া। ৰুণজুণ নুপুৰযোৰ কোঠাৰেতি কোণত পৰি ৰ'ল। মেঘালী চুলিতাৰিত আজি খুলিব পৰা নাই। দাদা ভণ্টিৰ কাজিয়াখনো আজি দেখোন নাই। দাদা মানি বেগত কোন সেইজনী বুলি সুধিবও পৰা নাই। তাই ঊল গুঠিব জানেনে বুলি বৌয়েকেও দেখোন সুধিব পৰা নাই। দেশখন গ'ল ৰসাতলে। ৰাজনীতি নাৰাখি ৰাইজৰ হৈ কোনে মাতিব জুবিন দা? বুঢ়ী আইৰ জুহালত চকুলো শুকাই। দেউতাৰো একেই দশা পদূলিলৈ চাই। অসমীয়াই ৰৈ আছে তুমি অহা বাটলৈ চাই। যা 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 আঁতৰি যা এপলক নৰবি তই বুলি কৈ আমাক এবাৰ শেষ বিদায় দিবলৈ এপলকো নৰলা। নিজানত শেষ হৈ গলা। তুমি কৈছিলা মাজুলীত এজনী ছোৱালীয়ে দুখ পালে। আজি সমগ্ৰ মাজুলীয়ে শোকস্তব্ধ। আমিও নিবিচাৰো। বিনা তেৰে না এক পল হো, না বিন তেৰে কল হো। জীৱনৰ ৰংবোৰে লুকা ভাকু খেলিছে। দেশৰ ভৰসা নাই, বুজিছানে নাই? আজি হাঁহি আছে ক'বতো নোৱাৰো কালি বা কি আছে কপালত। কিন্তু তুমি বিহীন কালি আমাক নালাগিছিল। মৃত্যু এতিয়া সহজ। মৃত্যু ইমানো সহজ নহয়। লাখ লাখ জনৰ চকু পানী আৰু এটা যুগৰ অৱসান। তোমাৰ কথাই আমনি কৰিব। উজনিৰ ৰেলখনি বুকুতে চলিছে। নামনিৰ ধুমুহাবোৰ মোৰ বুকুতে বলিছে। আজি উজনিৰ পৰা নামনিলৈ কেৱল এটিয়েই নাম, জুবিন গাৰ্গ। আৰু কেৱল চকু পানী। ধন্যবাদ। বহুখিনি ভুল হৈছে। তেওঁৰ স্মৃতিত কান্দোনবোৰে যেতিয়া মোৰ কলমত কিবা এটা লিখাৰ প্ৰয়াস কৰিছিল সেয়া প্ৰয়াস মাথো। বহুখিনি ভুল আছে, ক্ষমা কৰিব তাৰ বাবে। মই যিমানখিনি পাৰিছোঁ সিমানেই। ধন্যবাদ।